দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা অত্যন্ত জৰুৰী খবৰ। এই মুহূৰ্তত আপুনি গুৱাহাটীৰ পৰা শ্বিলং অথবা উজনি অসমলৈ যাত্ৰা কৰিম বুলি ভাবিছে নেকি? যদিহে ভাবিছে তেনেহ'লে এক মুহূৰ্তৰ বাবে আপুনি চিন্তা কৰক, কিয়নো এতিয়া যোৰাবাটত প্ৰচণ্ড কৃত্ৰিম বান উটি গৈছে কেইবাখনো বাহন। এই ডাঙৰ খবৰ দুটাই মিনিটৰ দৰ্শকসকলক জনাইছোঁ। মহানগৰীৰ যোৰাবাটত পুনৰ ভয়াৱহ কৃত্ৰিম বান। মহানগৰীৰ পৰা উজনি অসমলৈ যাত্ৰা কৰাৰ সমান্তৰালকৈ যিসকলে মেঘালয় অভিমুখে যাত্ৰা কৰিম বুলি ভাবিছে মুহূৰ্তৰভাৱে চিন্তা কৰি লওক, কিয়নো হঠাৎ অহা বৰষুণৰ বাবে বুৰ গৈছে 37 নং ৰাষ্ট্ৰীয় ঘাইপথ। পাহাৰৰ পৰা নামি আহিছে প্ৰচণ্ড পানীৰ ঢল। কৃত্ৰিম বানক লৈ এতিয়া ব্যাপক যানজঁটৰ সৃষ্টি হৈছে সোণাপুৰ পৰ্যন্ত। ব্যাহত হৈ পৰিছে উজনি নামনিৰ যাতায়াত ব্যৱস্থা, কিয়নো এতিয়া মেঘালয়ৰ পৰা পাহাৰৰ পৰা প্ৰচণ্ড ঢল নামি আহিছে পানীৰ আৰু মহানগৰীৰ যোৰাবাটত ভয়াৱহ কৃত্ৰিম বানপানীৰ সৃষ্টি হৈছে। পাহাৰৰ পৰা প্ৰচণ্ড পানীৰ ঢল নামি অহাৰ বাবেই ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হৈছে। ৰাষ্ট্ৰীয় ঘাইপথ এতিয়া বুৰ গৈছে। এককাল এবুকু পৰ্যন্ত পানীত বুৰ গৈছে ৰাষ্ট্ৰীয় ঘাইপথ, যাৰ ফলশ্ৰুতিত সোণাপুৰ পৰ্যন্ত এতিয়া যানজঁটৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে। নিশাৰ ভাগৰ এক্সক্লুচিভ দৃশ্যাংশ টাইম ইটৰ দৰ্শকসকলক এই মুহূৰ্তত দেখুৱাইছোঁ। তীব্র যানজটৰ সৃষ্টি হৈছে। মহানগৰীৰ পৰা নৈশ বাছসমূহ উজনি অসমৰ দিশে ধাৱমান হোৱাৰ সময়তেই প্ৰচণ্ড মুষলধাৰ বৰষুণ, মেঘালয়ত হোৱা মুষলধাৰ বৰষুণৰ বাবে পাহাৰৰ পৰা ঢল নামি আহিছে আৰু এতিয়া ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হৈছে। এয়া যোৰাবাটৰ দৃশ্যাংশ। টাইম ইটৰ দৰ্শকসকলক এই মুহূৰ্তত যোৰাবাটৰ দৃশ্যাংশ দেখুৱাইছোঁ। যদিহে যোৰাবাট হৈ আপুনি গুৱাহাটী মহানগৰীৰ পৰা উজনি অসমৰ দিশে যাত্ৰা কৰিম বুলি ভাবিছে অথবা গুৱাহাটী মহানগৰীৰ পৰা শ্বিলং অভিমুখে আপুনি এই মুহূৰ্তত যাত্ৰা কৰিম বুলি যদিহে ভাবিছে তেনেহ'লে এশবাৰ চিন্তা কৰক আপুনি, কিয়নো পানীৰ ঢলত আবদ্ধ হৈ পৰিব পাৰে আপোনাৰ বাহনখন। পৰিস্থিতি দেখুৱাইছোঁ টাইম ইটৰ দৰ্শকসকলক। মেঘালয়ত হোৱা মুষলধাৰ বৰষুণৰ বাবেই পাহাৰৰ পৰা পানীৰ ঢল নামি আহিছে আৰু তাৰ পাছতে এতিয়া এক প্ৰকাৰ প্লাবিত হৈ পৰিছে যোৰাবাটৰ এটা প্ৰান্ত। দুয়োফালৰ পৰা অহা যাত্ৰীৰ মাজত হাহাকাৰ পৰিস্থিতিয়ে বিৰাজ কৰিছে। তীব্ৰ যানজঁটে বিৰাজ কৰিছে এতিয়া যোৰাবাটত। নিশাৰ ভাগৰ কেতবোৰ এক্সক্লুচিভ দৃশ্যাংশ টাইম ইটৰ দৰ্শকসকলক এই মুহূৰ্তত দেখুৱাইছোঁ। এককাল পৰ্যন্ত পানী উঠিছে ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত, কিয়নো মেঘালয়ত মুষলধাৰ বৰষুণ আৰু মুষলধাৰ বৰষুণৰ পাছতে এই পাহাৰৰ পৰা পানীৰ ঢল নামি এতিয়া যোৰাবাটত অবৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে। হাজাৰ হাজাৰ বাহন আবদ্ধ হ'বলগীয়া হৈছে আৰু শ্বিলঙলৈ যাত্ৰা কৰা আৰু সমান্তৰালকৈ উজনি অসমলৈ যাত্ৰা কৰা বাহনসমূহ এতিয়া পানীৰ মাজত আবদ্ধ হৈ থাকিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে। যাত্ৰীসকলে হাহাকাৰ পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলগীয়া হৈছে। দৃশ্যাংশ দেখুৱাই
দেখুৱাই আছো টাইমেটৰ দৰ্শকসকলক কেটবোৰ্ড দৃশ্যাংশ টাইমেটৰ দুখনকৈ উইণ্ডত এই মুহূৰ্তত দুটাকৈ দৃশ্যাংশ দেখুৱাইছোঁ এই দৃশ্যাংশসমূহ মন কৰক আৰু এই দৃশ্যাংশসমূহ দেখিলে সহজে অনুমান কৰিব পাৰিব কেনে অবৰ্ণনীয় পৰিস্থিতিয়ে বিৰাজ কৰিছে মহানগৰীৰ যোৰাবাটত আৰু তাৰ মাজতে দেখিবলৈ পোৱা গৈছে কৰ্তব্যৰত আৰক্ষীয়ে কৰ্তব্য পালনৰ প্ৰচেষ্টা অব্যাহত ৰাখিছে একাঠো পানীত নামি সেই দৃশ্যাংশ এই মুহূৰ্তত টাইমেটৰ কেমেৰাত বন্দী হৈছে যে হাজাৰ হাজাৰ বাহন আবদ্ধ হৈ পৰিছে যোৰাবাটত মেঘালয়ত হোৱা মুষলধাৰ বৰষুণৰ বাবে পৰিস্থিতি ভয়াৱহ হৈ উঠা পৰিলক্ষিত হৈছে পাহাৰৰ পৰা ঢল নামি আহিছে প্ৰচণ্ড পানীৰ ঢল নামি অহাৰ পাছতে এতিয়া পৰিস্থিতি হৈ পৰিছে অবৰ্ণনীয় আৰু এই সময়ছোৱাত দেখিবলৈ পোৱা যায় উজনি অসমলৈ যাত্ৰা কৰা যিসমূহ দূৰণিবতীয়া বাছ আছে সমান্তৰালকৈ শ্বিলঙলৈ যাত্ৰা কৰা মেঘালয়লৈ যাত্ৰা কৰা যিসমূহ বাছ আছে আৰু সমান্তৰালকৈ দেখিবলৈ পোৱা যায় নিশাৰ ভাগত চলে ট্ৰাকসমূহ সেই ট্ৰাকসমূহ এতিয়া আবদ্ধ হৈ থকা পৰিলক্ষিত হৈছে মহানগৰীৰ বিভিন্ন প্ৰান্তৰ পৰা ইতিমধ্যে যোৰাবাট হৈ মেঘালয় হৈ শিলচৰ অভিমুখে যাত্ৰা কৰে বহু সামগ্ৰী কঢ়িওৱা ট্ৰাক আৰু ইফালে ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেৰে দেখিবলৈ পোৱা যায় উজনি অসমলৈ দূৰণিবতীয়া বাছসমূহৰ সমান্তৰালকৈ ট্ৰাকসমূহেও যাত্ৰা আৰম্ভ কৰা পৰিলক্ষিত হয় তেনে পৰিপ্ৰেক্ষিতত এতিয়া এই সময়ছোৱাতে মুষলধাৰ বৰষুণ আহিছে আৰু মেঘালয়ত হোৱা মুষলধাৰ বৰষুণৰ বাবে পাহাৰৰ ঢল নামি আহি এতিয়া এক প্ৰকাৰ বানপানীৰ সৃষ্টি কৰিছে কৃত্ৰিম বানপানীৰ বাবে মূৰে কপালে হাত দিছে বহু লোকে বহু লোকৰ বাহনৰ ভিতৰ পৰ্যন্ত সোমাইছে পানী না আগলৈ যাব পাৰিছে না পিছলৈ আহিব পাৰিছে এক অবৰ্ণনীয় পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলগীয়া হৈছে এই সকলো যাত্ৰী এই দৰ্শকসকলক এই মুহূৰ্তত দুখনকৈ উইণ্ডত দুটাকৈ দৃশ্যাংশ দেখুৱাইছোঁ যি দৃশ্যাংশ দেখিলে আপুনি সহজে অনুমান কৰিব পাৰিব কেনে অবৰ্ণনীয় পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলগীয়া হৈছে এইসকল জনতা দৰ্শকসকলক পাহাৰৰ পৰা নামি অহা প্ৰচণ্ড পানীৰ ঢলৰ বাবে এতিয়া যোৰাবাটত অবৰ্ণনীয় পৰিস্থিতি কেতবোৰ দৃশ্যাংশ এই মুহূৰ্তত পুনৰবাৰ টাইমেটৰ দৰ্শকসকলক দেখুৱাইছোঁ এই মুহূৰ্তত টাইমেটৰ পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈ থকা দৰ্শকসকলৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ কিয়নো এই মুহূৰ্তত যদি আপুনি গুৱাহাটী মহানগৰীৰ পৰা উজনি অসম দিশে যাত্ৰা কৰিম বুলি ভাবিছে নগাঁও অভিমুখে যাত্ৰা কৰিম বুলি ভাবিছে অথবা শ্বিলং মেঘালয় অভিমুখে যাত্ৰা কৰিম বুলি ভাবিছে তেনেহ'লে আপুনি এক মুহূৰ্তৰ বাবে ৰৈ যাওক কিয়নো যোৰাবাটত এতিয়া এককাল এবুকু পৰ্যন্ত পানী মেঘালয়ত হোৱা প্ৰচণ্ড মুষলধাৰ বৰষুণৰ বাবে অবৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে বানপানীৰ মাজত আবদ্ধ হ'বলগীয়া হৈছে বহু বাহন কিয়নো নিশাৰ ভাগত দেখিবলৈ পোৱা যায় নৈশ যিসমূহ বাছ আছে দূৰণিবতীয়া বাছসমূহে যাত্ৰা আৰম্ভ কৰে সমান্তৰালকৈ দেখিবলৈ পোৱা যায় বহু লোকে মেঘালয় হৈ ট্ৰাকসমূহ সামগ্ৰী কঢ়িওৱা ট্ৰাকসমূহ শিলচৰ অভিমুখে যাত্ৰা কৰে তেনে পৰিপ্ৰেক্ষিতত এতিয়া মেঘালয়ত হোৱা মুষলধাৰ বৰষুণৰ বাবে যোৰাবাটত যি অবৰ্ণনীয় পৰিস্থিতি সেই অবৰ্ণনীয় পৰিস্থিতিত এতিয়া হাজাৰ হাজাৰ বাহন আবদ্ধ হৈ থাকিবলগীয়া হৈছে যি দৃশ্যাংশ এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলক দেখুৱাইছোঁ আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তৰ টাইমেটৰ দৰ্শকসকলৰ বাবে আগবঢ়াইছোঁ কিয়নো যোৰাবাটৰ দুয়োটা পথ যোৱা আৰু অহা দুয়োটা পথত এতিয়া এককাল পৰ্যন্ত পানী যাৰ ফলশ্ৰুতিত এতিয়া যাত্ৰীসকলে হাহাকাৰ পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলগীয়া হৈছে বহু বাহন বিকল হৈ পৰিছে কৃত্ৰিম বান পৰিস্থিতিৰ বাবে সেই দৃশ্যাংশও দেখুৱাইছোঁ টাইমেটৰ সোঁফালৰ স্ক্ৰীণত এই মুহূৰ্তত দেখুৱাই থকা দৃশ্যাংশলৈ মন কৰক এখন দূৰণিবতীয় সামগ্ৰী কঢ়িওৱা ট্ৰাক সমান্তৰালকৈ বাওঁফালৰ দৃশ্যাংশ যদি মন কৰে কেইবাখনো সৰু বৰ বাহন এতিয়া আধালৈকে পানীৰে বুৰ যোৱা পৰিলক্ষিত হৈছে
বহু বাহন ইয়ার মাজতে বিকল হওয়ার খবর আহি পৰিছে। আর যদিহে আপনি এই মুহূর্তত মহানগরীর পৰা যাত্রা আরম্ভ করিম বলে ভাবিছে তেনেহলে এই যানজটত আপনি সুমাই থাকিব লাগিব। গতিকে এই পুনপটীয়া সম্প্রচারত সংযুক্ত হয়ে থাকা দর্শক সকলের কোনো লোক যদি এই মুহূর্তত মহানগরীর পৰা সেই দিকে যাত্রা করিম বলে ভাবিছে তেনেহলে এই বাতৰি আপনার বাবে। মেঘালয়ত হঠাৎ অহা বরষুণের বাবে বুর গেছে রাষ্ট্রীয় ঘাইপথ। এটা রাষ্ট্রীয় ঘাইপথত অবর্ণনীয় পরিস্থিতি, আর এই অবর্ণনীয় পরিস্থিতির দৃশ্যাংশ বন্দী হল টাইম এইটর ক্যামেরা। আর এই মুহূর্তের পুনপটীয়া সম্প্রচার আমি টাইম এইটর দর্শকসকল দেখাইছো। পরিস্থিতি অবর্ণনীয় হয়ে পড়েছে, নিয়ন্ত্রণের বাহিরে গেছে পরিস্থিতি। মহানগরীর যোরাবাটত এটা ব্যাহত হয়ে পড়েছে উজনি নামনির যাতায়াত ব্যবস্থা। ইফালে মেঘালয় অভিমুখে যাওয়া বাহন সমূহ আবদ্ধ হয়ে পড়া পরিলক্ষিত হয়েছে। তেনে পরিপ্রেক্ষিতত এতিয়া বহু বাহন আবদ্ধ হয়ে থাকবলগিয়া হয়েছে। খানাপাড়ার পৰা যি সকল লোকে দূরনিগতিয়া বাসেরে উজনি অসমলৈ যাত্রা করে সেই সকল লোকও বিপদত পৰিছে, অথবা মধ্য অসমৰ পৰা গুৱাহাটীলৈ অহা লোক সকলো বিপদত পৰা পরিলক্ষিত হয়েছে। ইফালে সামগ্রী কহিওয়া সরবর ট্রাক সমূহ বিপদত পৰা পরিলক্ষিত হয়েছে, কিয়নো মহানগরীর যোরাবাট এতিয়া এক প্রকার মহাসাগরলৈ পরিবর্তিত হওয়া পরিলক্ষিত হয়েছে। দৃশ্যাংশ এই মুহূর্তত বন্দী হয়েছে, আর তার মাজতে দেখবলে পাওয়া গেছে এককাল পানিত নামি কর্তব্যরত আরক্ষীয় যানজট নিয়ন্ত্রণের প্রচেষ্টা অব্যাহত রাখিছে, কিন্তু হাজার হাজার বাহনে এতিয়া হেরুয়াইছে দিশ।